সংখ্যায় আগবঢ়াইছে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার মাই এয়ারটেল অ্যাপ গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস বি প্লান সেলুন সিক্রেট হেয়ার কালার ইউ আর শাইনিং সিপি মশালা আর নেরোলেক সুরক্ষা Friday's Entertainment's presence. সুনিতা ভয় লাগাল ধরি কি খুদ ধরি ধরি কলাকে লাগাল নদরে যদি কেতে রখি আছে মই তোনা লগে যাম হা ওকে এছাড়া ঘুরক সুতিয়া স্যার কিন্তু ক্লাসিক মানু তেনে কোয়া পতি পাবলে হাদিব লাগিব সকালে কোয়ে ভাল বলি হেনকে কওতে কওতে মায়াতর মন খালা মায়াতে আরো অন্তর নিবৃত্ত কোণত প্রেমর উন্মেষ করে দিলা যিমান আপনালোকে ভাবছি আপনালোকে সৰু হবা পাৰো মই কিন্তু পুৰা পাক্কা হৈ আছো সঁচা কথা কৈছে পেহী মই সুখী লাইফত চেনেজ এটা পাইছো আৰু কতই যে কিমান চেনেজ পাইছি তাৰমানে ভোলা মালতী এটা চেঞ্জ পাইছি ছাৰো গুটি খাইছি মিড ডে মিলৰ ৰান্ধনি হ'ব ছাৰো এটা চেঞ্জ পাইছি তোমাৰ খংটো কমিছেনে বহুত কমিছে ডকিতা মানে তোমাৰ কথিত কোৱা ষ্টাৰ্ট কৰোঁতে মই জানিছিলো কি বা জানিলা তোমাৰ যে খংটো কমিছে খং উঠিলে তুমি লিখিত কোৱা যেতিয়া মই আবেগিক হৈ পৰো জানি থলো বন্ধুত্ব এটা হৈছে যেতিয়া জানি থোৱাটো ভাল মোৰ কাৰণে যাতে তুমি লিখিত কবলগীয়া নহয় মই ট্ৰাই কৰিম অ' হেল্ল' বুজা নাই মই মোৰ কাৰণে যাতে তোমাৰ খং নুঠে দুখ নালাগে তুমি আবেগিক নোহোৱা মই ট্ৰাই কৰিম বলা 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 কি কৈছ আজানটো কি আৰু কৰব দাঁতৰ ওপৰত দাঁত থৈ নাকৰ ফুটাত হাত দি বহি আছো দিয়া অ নাকৰ ফুটাত হাত নিদিবা উৱা নহয় মৰি যাবা দেখোন মোৰো মৰবেৰে মন হৈছে ৰব কিয় মৰ হা ও মোক আগলাই এৰি থৈ তুমি মৰিবা খোজ আকো নহয় দক ও চাবদুৰ দনা শুকাবা পাবা নাওঁতে আৰু এটা কম বাইছাই বিয়া নাপাতব কোনি মই যা এটা কথা যি ক মই আৰু বিয়া কৰাম মই আৰু কম বাই এটা মালতী বিচাৰি পাম ক'তো নাপাওঁ তুমি এগলা কিয় বকি আছ মই জানো দে কি বা জানিলা কি জানিলাক মানে মোক গেলি তোমাৰ খং উঠছি হয় না তামাম খং উঠছি হয় না কিবা খং উঠা কাম কৰছি নাকি কৈছোতো তোমাক দিনে ৰাতি ছাৰৰ ঘৰত ভাত ৰান্ধা চাকৰিটোত লগাই দিছো এটা কাম কৰিম দে দিনত তুমি ৰান্ধিবা আৰু ৰাতি মই ৰান্ধিম ছাৰৰ ঘৰত ৰাতি আপুনি দিনত মই হাও ও তোমাক মই ইমান কষ্ট কৰিব দিবা নোৱাৰো ও মোক কিবা অন্তৰত দয়া মমতা নাই বুলি ভাবিছ নাকি মোক কিবা আবেৰি বুলি ভাবি থাকে দক হয় না হাও তোমাৰ মোৰ মৰমৰ মাজত আবেৰিটো আৰু কৰপে এটা কাম কৰিম দক দিনত আপুনি ৰান্ধব ৰাতিৰ গীতে মই ৰান্ধিম ছাৰৰ ঘৰত হ'ব না তেই নালগে দিনত তুমি ৰান্ধিবা আৰু ৰাতি মই ৰান্ধিম ৰাতি তিৰিটো লৈ অলে গেলি মানুহ বয়াকে কৈ না ৰাতি কাইও দেখা নাপাই দক দিনতে দুয়ো লতপতকে যাই থাকিলে বয়া লাগে হেই তুমিও আজিকালি বহু উল্টা কথা কোৱা জান আবেৰি আজিকালি বহু কথা জানা আছি দক ৰাতি ৰাতি মোক ঘৰত থৈ মুখ্য আজি মাথা মাৰিছি মই জানি গেলো সেই সুবিধা দিয়া নহব দক তই বহুত বেয়াকে কৈছ নেকি অ হেল্ল' প্ৰেমবাই বয়াকে একো কোৱা নাই হাজাৰ হলিও মোৰ শিক্ষাগুৰু সেইখিনি জ্ঞান মোৰ আছে দা ঠিকেই কৈছ দে অন্তত সেইকণ আইটেম যে ঠিকমতে ৰাখিছ কি আইটেম আ প্ৰেমবাই শিক্ষাগুৰু বুলি যে জ্ঞানটো ৰাখিছ তাকেই ক'লো ধে খৰিকদা যে ক'ত কোৱা তুমি আইটেম বুলি ক'লি এতিয়া নাখাতে তো হ'ব দে বুজিলেই হ'ল আও হে কিয় পেহি পেহি বুলি গেৰিয়ে আছিলি অ পেহি এই ৰীতা ৰাজবংশীয়ে তোমাক মাতি আছিল অ তইয়ে মাতিছিলি না মই আৰু প্ৰেমই মাতা বুলি ভাবো গেৰে থাকোঁতে ময়ে আছিলো এইজনীয়ে বায়ে বায়ে কৈ আছে প্ৰেম বা এবাৰ পেহীক মাতাচোন দে কচোন কিয় মাতিছিলি ক আকৌ মোৰ আগত পেন পেনাই থাক যে পেহীৰ আগত ক'লেহে কামত আহিব অ পেহী তুমিতো জানোৱে মই মাই পিতিৰ কথা ফেলবা নোৱাৰো হয় না হয় নে মাই তোক নাজানো না
মায়া পিতের সেই হিসাবে বহু ভাগ্য। আজি যুগত মাক পিতেকর কথা নেফল তোর দরে আপি কত আছে? এবার কিন্তু অল্প ফেলবা লাগবো। মানে কি হল পেহি? এইবাবে মাক বাপেকে ছুটিয়া চাওক চাইছে। বিয়া খেল হব না? নহলগে, বয়সত বহুত সৌ বুলি ছুটিয়া চাই কিনচেল কৈছে। ভালেই হৈছে দে বাচিছা, বহু বয়স হৈছে তার। ও হেল্ল' পেহি, ইতা আৰু মৰিবা ওলছো। খাখান গাঁৱৰে প্ৰেচিডেণ্টৰ পুতাকক চাইছে মোক গেলি। যি ফালতু চলি, যিকোনো পকাই তুমি কিবা কিবি কৈ বিয়াখন কিনচেল কৰাব লাগে, তেহেজনী বাচিব। পাৰিবা না পেহি? কিয় কেনচেল কৰা? ধনী ঘৰৰ মানুহ চলি, অধ ৰাজ্যৰ মাটি, তাতে আকলা চলি। ধনী হলে নহব নহয়, বি এটোকে পাছ কৰিব নোৱাৰিলে তাতে ধনী ঘৰ বদমাচ লোৱা, এইজনী দুখহে হবগে। পাৰিবা না পেহি? হব ৰ, দুই আখৰা কথা কলি মায়ে পিতৰ মন বদলি যাব। ফাইনেলি হেড ছাৰ তোক কি ক'লে? ইথানাৰ একো কোৱা নাই। দালিখান হৰ হৈছে, মাছখান বঢ়িয়া হৈছে, তৰকাৰীখানৰ নামান জ্বালা বেছি হৈছে, এইগিলাখানেই বকি আছে। নহয়, বৰলাই কৈছে চাকৰিত জইন কৰাটো কি হৈছে? অহিদিনা মদন নিচাত সোমবাৰে জইন কৰাৰ কথা কৈছিল। সোমবাৰচোন কেতিয়াবাই পাৰ হৈ গ'ল। আৰু পাৰ হ'ব? মালতী ডাঙৰ এনে হেড ছাৰ ঘৰত ভাত বনায়ে থাকিব। হেড ছাৰক কৈ কিবা এটা কৰি দিয়ে ভাই, মই চবকে খানা এটা খুৱাম দে। মালতীয়ে দৰমহা পালে খুৱাবি, জইন কৰবাৰ দিনাই খুৱাম দে। টকা পইচাৰ অসুবিধা নহ'ব? এহ, টাকা নাই, ধাৰ কৰিম। তোক কোনেও ধাৰ নিদিয়ে? এহ, দে দিব নেদে নাই, পৰাণ মাষ্টৰক ধাৰে খুজিম, যদি নেদে তাঁথ দুটা মাতা আছে, ৰাতি উঠে দিম। হলনা মাংস বাকীবোৰ পুলিন ভট্টদের পুখুৰীত ৰাতি মনে মনে জাল মাৰিম। হলনা মাছ বঢ়িয়া টেকনিক ঐ দেখিলি। আৰু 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 কি কৰিবি? আমাৰ ইতাহাতৰ পাছফালে এনে সুন্দৰ কবি, মূলা, বাংনা, অৰি চব আছে, খানা জহাই উঠে দিম। এই পাগলটোৱে সেইখন ঘৰত বিয়া নকৰা বুলি কৈ দিলে, নহ'লে খেতি শাক পাচলি খাই থাকিব পাৰিলোহেঁতেন। এ হ'ব দে, খেতি পাচলি খাবলৈ ইতাক বিয়া কৰাব লাগে নেকি? ইয়াক কবি কিমান পাচলি খাও খাই থাকিবি। ভায়াক কুকুৰ, ইমান দেৰি ফোন কৰি আছো, কিয় ফোন নদ্ৰা? ফোন কৰিছিলি নাকি? গমে পাই নাছিলো, আজি আমি নখালোৱে। নখালি? আমাক নখোৱালে নেমাতিলি কিয়? কাকো মাতা নাই, বাথৰুমত কাম কৰা কামলাকেইটাক মাতিছিলে। এনথে বেলেগক মাতিব, বেলেগ কাৰোবাক জিন্দগীত খুৱাই বেছি না হয় দে। কেপা ডাঙৰীয়া বৰ চিকটা। কি চিকটা হে? মস্ত জহ কিৰপিন, তাকে কৈছি। ঐ, ন ধানৰ চাউল আনিবি, আমি ইয়াতে ন খাম। জমৰ মাকে চলি দিব। হ'ব যা, মাছ মাংস তুমি যোগাৰ কৰ, বাকী চাউল দালি যি লাগে মই আনি দিম, আমি ইয়াতে ন খাম। মাই চাহ খাব? অ মাই, অ মাই, দিলিনা মাতি নাওমান চকু দুটা লাগাহান হৈছিল, এনকে মাতিলি মোৰ মুখ চুৰ ঘূৰ হৈ জানা না? হা, ভালক চাৰি মাতি মই বয়ে কৰিলো, হেড ছাৰো ঘৰক ভাতান বেজাম, যোৱাৰ আগে আগে চাহ খাব না নাখে তাকে সুধবা এলো। ও তাকে আৰু পিছত কৈ থাকবো, চাহ ভাত খাওঁ না নাখাওঁ খবৰে নল, আপনাৰ লগত চলাটো মস্ত দিগদাৰ হৈছে দিয়ক মাই। উত্তৰ নকৰিবি এ মুখে মুখে। হব দক নকৰো, চাহ খাব না নাখৈ ককিতা। খামতো, কিয় নাখামে? তেনেহলি তাকে আৰু ৰ, তই ইতা কিয় যাবা ওলছা? বাবাই দুখোতে ইতে কৈছিলে। কি কৈছিল? বাবাই কৈছিল মালতীক মাই ৰাতি নেনাও দে, হেড ছাৰক ময়ে ভাতকেইটা ৰান্ধি দিম। ৰাতি ৰাতি পুতিৰেক মই অকলে নপঠাওঁ? কিয়? যাওঁতে ঠিকে যাব, ৰাতি ঘৰক আওঁতে কোমৰা বাগৰা দি বাগৰি আহিব। বাবাই ইতা নাখৈ দে। নাখৈ ৰ'ব, ও পালি চেল্কি দে, প্ৰেমলতা জ্বৰ পেৰে, হেড ছাৰো শিঙুতিয়াল দিয়া গৰু আনৈছি, সাজ লাগিলে মদ খাবা পাগলা হৈ উঠে, অকলে প্ৰথম না পুতাৰে? হাও, হেনাই হৈছে যদি তো যাব লাগিব লগো। অচিনাই তাক হাতত, ৰ'ব মই ইতে চাহ লৈ আহোঁ। ও মাই, সেই বুলি পুতেৰেক আকৌ সুধবে নালগে ইতা। লাজন নাপা, নিজকে ভি আই পি বুলি কবা, লাজ পাব লাগা কি হল? ও আমাৰ এও এটা মোক ভি আই পি খুজি আছে, ইয়ে মেখলা চাদৰ ভৰাই থবা বুলি জাগা নহয়, ও নিজকে কোনোবাই মেখলা চাদৰ পেটিকোট ভৰাই থোৱা ভি আই পি বুলি কয় নেকি? হে ভগৱান, বিষ্ণু পিতা, কৃষ্ণ পিতা, জগদীশ্বৰ, কাৰ লগত কথা পাতি আছো মই? ভোলা আৰু কেৰপাল লগত কথা পাতি আছা ভি আই পি?
মিহিৰাম নাহি দুখুনে আই বৰ এই মৰ্নিং ৱাক গৈছি সময় হৈছিল আইবা এই মিহিৰামে ৰিটাক লাগাল ধৰে কতে মৰ্নিং ৱাক কৰিব যাই আই মুখ মই কাকো লগ নকৰোঁ মই ভিআপি হয় মোকহে মানুহে লগ কৰে হও আটাইকেইটা দাঁতুলীয়া হাঁহিছো যে নীলজ লাজাম নাপা নিজকে ভি আই পি বুলি ক'বা লাজ পাব লাগে কি হ'ল অ' আমাৰ এ এটা মোক ভি আই পি খুজি আছে ইয়ে মেখলা চাদৰ ভৰাই থবা বুলি জাগা নহয় অ' নিজকে কোনোবাই মেখলা চাদৰ পেটিকোট ভৰাই থোৱা ভি আই পি বুলি কয় নেকি এ ভগৱান বিষ্ণু পিতা কৃষ্ণ পিতা জগদীশ্বৰ কাৰ লগত কথা পাতি আছো মই ভোলা আৰু কেৰপাল লগত কথা পাতি আছা ভি আই পি এই ভাণ্ডাৰ মনে মনে থাক ই ক ভি আই পিটো বেলেগ অ মিহিৰাম তোৰ লগত এটা কথা আছিলে কথা পতা মোৰে নাইকিয়া হৈ গ'ল নহয় ই কুমাৰ চক শেষ হৈ দিলে বেটা ৰীতাক লাগাল পাইছিলি তই অ ৰীতাৰ কথা গেলা ভি আই পিত ভৰাই আনিছা অই কাটা এ মই গ'লো কিয়া লাজ পালি নেকি লাজ মই নাপাওঁ লাজ তইহে পাব লাগে ইয়াৰ কথাত কি ধৰি থাকে শিক্ষা দীক্ষা নহচোন এটা কাম কৰোঁ দে আজি নখা প্ৰগ্ৰামটো কৰি যাওঁ ভাল কথা ৰন্ধাৰ ব্যৱস্থা কৰ মই আৰু বোধে খাবলৈ সাজো ঐ তই বোধে আৰু ভোলা তিনি মোক হেল্প কৰিব লাগিব কিন্তু কি হেল্প লাগে ইয়ে তুমি তিনয়ে মোৰ ঘৰৰ বাটৰ আগত নামান ৰখি থাকবি তিনৰে হাতত তিনিখন বেগ থাকিব মই ঘৰৰ পৰা পাক মাৰি আহি একবাৰ লাও দিম একবাৰ চাউল দিম আৰু একবাৰ খৰি দিম আৰু হম শেষত মই মাছ এটা মাৰি লৈ আহিম মাংসৰ যোগাৰ তুমি নিজে কৰিবি পা প্ৰভু হৈছ আৰু মই নাখাওঁ দে মোৰ ন খোৱা কেঞ্চেল তই বহুচোন আমাৰ মই আহি আছো দেই অ পুৱাই পাই ৰীতাৰ কামটো কৰি দিলো দে কি কাম অ চম্ভুতহে ক গেলো পুৱা চাকা পঢ়ালো আৰু ৰীতাৰ বিয়া কেঞ্চেল কৰি দিলো কি কোৱা পেহী ইমান কুইকাই একশ্যন হ'ল নে কি কৰিলি ইমান পটককে হ'ল নে অ দুই আখৰা কথাই ক'লো কি কথা লোৱা বেয়া বুলি ক'লা কনাই চলি ভাল সনাহেন চলি বুলি কৈছো অ তেনেহ'লে নোহোৱা বিয়াখনো হ'ব দেখোন নহয় নহয় ঘৰ একমাত্ৰ লোৱা ইমানবোৰ মাটি সম্পত্তি আছে তাতে যদি আকৌ লোৱা কেঁচা সোণ বুলি কৈছা বিয়াখন নোহোৱাকৈ থাকিব নেকি পঢ়িলে ভাল ক'লো পিছত বেলেগ আখৰা ক'লো বিয়া কেঞ্চে কি ক'লানো পেহী কাইদাকে তই আৰু কাবাক কৈ দিয়া নেকি নক নক কাকো নক অ সেই চলিটো গণ বাদ দিনা মই তাতে থাকা বুলি কৈছো গণকে কৈছি চলি চব ভাল পত্নী না যোগ আছে যিমান বিয়া কৰলিও তিৰি মাৰা যাব তিৰি টিকবাৰ নহয় সঁচা নেকি নহয় এ সঁচা বিয়াখন ভাংবা লাগলি কিবাটো কবাই লাগব তাকে ক'লো কি কৰা এ ৰাম পেহী তোমাক কি বুদ্ধিহে সঁচাকে মানিছো দে তোমাক হে বেলেগৰ লগত বুদ্ধি গেলা খাতে ৰ তোৰ লগতহে নাখাতে কিয় বা ক'লা হেডমাষ্টৰে তোহাৰ ঘৰত আড্ডা মাৰোতে মই মাক কম কথা কৈছিলো কি হ'ল বিয়া হৈ এনেকে কপ জপকে নাচানা যা চাহ কাপ দি নাখা আজি বাদ দি আগুনৰ মাতটো এদিন অহ আছে দে বহুদিন আছে পিছত কিন্তু মই আনি খোৱাব নোৱাৰো তই আৰু ভি কোনোবা বেছি লাগে ৰাস্তাত থিয় হৈ থাকিব খানা যোগাৰখিনি ময়ে আনি দিম সেইখিনি আনিও খাব নোৱাৰে কিয় যাব এই মিহি কোনোবা কিয় নাখায়নো তই ঘৰৰ পৰা বস্তু চুৰ কৰি এটা এটাকে দি থাকিবি কিবা তত ৰখি থাকিব তোৰ মোৰ লগত তাক কিয় মিল লগ হ'বা বাৰে ই আমাতকৈ বহুত আহিলে বেল অ আপোনালোকে কিবা জৰুৰী কথা পাতি আছে হ'বলা কিয় বা সুধিলাক নহয় মানে ময়ো অকণ জৰুৰী কথা পাতোঁ বুলি আহিলোঁ কি কৱে নহয় আপোনালোকে যদি কিবা বিশেষ জৰুৰী কথা পাতি আছে মই পিছে আপুনিও কিবা ৰীতাৰ দৰে সাহিত্য লগে লৈ কথাগিলা কৈহে কওক কি কয় মানে বৰলাই ৰীতাক অলমষ্ট কেঞ্চেল কৰিলে কিয় আপুনি দেখোন ভাল বয়সটো কম হেনো হৈ দে বয়সত অমিল হ'ব হ'লেও আপিৰ মাক পিতাক ৰাজি আপি ৰাজি সি বা কিয় পাল্টি মেলিলাক শ্যামৰাই মন্দিৰৰ কাষৰ ভকত দোকানীয়ে খবৰ এটা দিছিল কোনোবা হেনো হৰিচন্দ ডেকাৰ অ আপি এটা আছে অ' সেইটো আৰু কৈলা অ' যোৱাবাৰ মেট্ৰিক দিছিয়ে হৰিচন্দ ডেকা ছোৱালীজনী নহয় ভনীয়েকজনীহে হও
কোনোবা হাঁহিলে বেয়া হব নেকি? অ, এইটো বয়সত সৰু হব দে। বয়সত সৰু হব নেকি? সৰু নহয়, বহুত সৰু হব। আপিতকে আমাৰ মিৰিগুৰ বা বহুত সৰু হব। ঐ অসভ্য বস্তু, হেগলা কাম তই কৰবা গৈছিলি কিয়া? মোক তই কিয়া কোৱা নাছিলি? এগলা কাম কৰাত তই সাহস পালি, চুলি তুলি উঘলি পেলাম ধৰি। হেগলা কথাত গালি পাৰি মোক লাভ নাই, পুতেৰে গালি দিব, পুতেৰে চুলি চিঙব। হাও চুলি কৰ পাৰে চিঙব, চুলিটো থাকিবও লাগব। আৰু পেহী, পুৱাই পুৱাই আপোনাৰ বেলেগ কাম নাই পাইছো, তুতকে লগাওঁতে এটা আপোনাৰ কাম। শুনা কথা কম, তই কিন্তু বয়া নাপিব, এ বৰে আছে সুত, সঁচা মিছা অলে পৰব নহয়। বৈ আবেৰি মদ বাকি দিছি, আমাৰ বাবা কেৰপা আৰু হেডমাষ্টৰে একেলগে মদ খাইছি। শুনা কথা, বৰে সঁচা মিছা কব দে। মিছা কথা, মই মদ কে বাকি দিমে? মাংস ভাজি দিয়াটো হৈ। ঐ অসভ্য বস্তু, হেগলা কাম তই কৰবা গৈছিলি কিয়া? মোক তই কিয়া কোৱা নাছিলি? এগলা কাম কৰাত তই সাহস পালি, চুলি তুলি উঘলি পেলাম ধৰি। হেগলা কথাত গালি পাৰি মোক লাভ নাই, পুতেৰে গালি দিব, পুতেৰে চুলি চিঙব। হাও চুলি কৰ পাৰে চিঙব, চুলিটো থাকিবও লাগব। আৰু পেহী, পুৱাই পুৱাই আপোনাৰ বেলেগ কাম নাই পাইছো, তুতকে লগাওঁতে এটা আপোনাৰ কাম। বেয়া পাইছো মই আপোনাক। তুমি গল্পটো পঢ়িবলৈ দিছিলা, সেইটোৱে মই নাজানো। বৰলাই গল্পটো পঢ়িলে নে নাই মই কেনেকে জানিম? সুধিব লাগিছিল আকৌ, ইমান ফোন কৰিছো ফোন ধৰা নাই। মই লিখিত কৈছোঁ হওক, বয়া নেপাব। খং উঠিলে বা দুখ লাগিলে মই লিখিত ক'বলৈ বাধ্যতামূলক হৈ পৰোঁ। এতিয়া খং উঠিছে হ'বলা? খঙো উঠিছে, দুখো লাগিছে, ফোনটো নধৰাৰ বাবে খং উঠিছে, আৰু গল্পটো পঢ়িব দিয়াৰ পিছতো নপঢ়াৰ বাবে মাৰাত্মক ভীষণ দুখ লাগিছে। হয় হয়, যুক্তি আছে, মোৰ এঠাইলৈ যাবলগীয়া আছে, আহোঁ। আপুনি যাওক, মই ৰৈ থাকিম হওক। এ বৰলা, দেৰি হ'ব হেনো। অ'কে, তেনেহ'লে মই যাওঁ এতিয়া, পিছত আকৌ আহিম বুলি ক'ব। ভগৱান ৰক্ষা। অ' তুমি? খঙে দুখে ক্ষোভে আপোনাক লগ কৰিব আহিছিলোঁ হওক। খঙে দুখে ক্ষোভে, একেবাৰে ত্ৰিবেণী সংগ। ফোন নধৰাৰ বাবে খং আৰু ক্ষোভ, আৰু গল্পটো নপঢ়াৰ বাবে দুখ। আচলতে মোৰ ফোনটো চাইলেঞ্চত আছিলে, আৰু গল্পটোৰ কথাটো হ'ল, গল্পটো মনোযোগেৰে পঢ়াৰ সময়ৰ অভাৱ আছিলে। ঐ আহিলি, ইমান সোনকালে আহিলি যে! তোকচোন কৈয়ে গ'লো মই, সাউতকে পাণ দোকানখনৰ পৰা আহি আছো। অ' হেল্ল', আপুনিও মোক ফাঁকি দিছিলে, এখেতৰ এনেও দেৰি হ'ব। নহয় মানে, ৰীতা এটা কাম কৰা, দুয়ো কোঠাতে ভালকৈ বহি লোৱাগৈ, আৰু বৰলাই গল্পটো শেষ নকৰালৈকে বহি থাকিবা। যোৱা যোৱা, বহাগে। বৰলা কাই, ঐ বৰলা কাই, বৰলা কাই, ছোৱালী দেখিলে পছন্দ লাগি যায়, পছন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই, আমাৰ বৰলা কাই, আগবঢ়ালে অনমোল মেরি আল্ট্রা লাইট টি টাইম বাইট, আমুল দ্য টেস্ট অফ ইন্ডিয়া, ইন্ডিকা ইজ হেয়ার কালার, মাই এয়ারটেল অ্যাপ, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, বি প্লান সেলুন সিক্রেট হেয়ার কালার, ইউ আর শাইনিং, সিপি মশালা আর নেরোলেক সুরক্ষা।